জাতিৰ সংকট কালত ওলাই আহিছে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ ৰাজভৱনৰ পৰাই চৰকাৰক সকিয়নি সাংবাদিকৰ জাতিসংঘী নাগৰিকত্ব সংশোধনী বিধেয়ক কোনো কাৰণতেই মানি নলয় নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত সদৌ অসম সাংবাদিক সন্থাই ৰাজভৱনৰ সন্মুখত ৰূপায়ণ কৰে প্ৰতিবাদী কাৰ্যসূচী যাত্রী মাতৃভাষার এই সংকট কালত ওলাই আহিছে সাংবাদিকসকল আজুর এই ধর্মঘট কার্যসূচীত অংশগ্রহণ করে প্রাগ নিউজের মুখ্য সম্পাদক অজিত কুমার ভূঁয়া আমার অসমৰ সম্পাদক প্রশান্ত রাজগুরু অসমীয়া প্রতিদিনের সহযোগী সম্পাদক প্রকাশ মহন্ত আসাম ট্রিবিউনের কার্যবাহী সম্পাদক পি জে বৰুৱা দৈনিক অসমৰ কার্যবাহী সম্পাদক মনিন বায়নের লগতে কেবাগৰাকীও বিশিষ্ট সাংবাদিকে এই সংকটের সময় সাংবাদিকসকলে যে অকল সাংবাদিকতা কৰি বহি থাকিব এনেকুৱা কোনো কথা থাকিব নালাগে জাতিৰ এই জটিল সময়ত সংকটৰ সময়ত তেওঁলোকে ৰাইজৰ পক্ষলৈ আহিছে ইয়াৰ নিৰপেক্ষতা বুলি নিৰপেক্ষ বুলি কোনো কথা নাই ৰাইজৰ পক্ষ কোনো এটা মানে পাৰ্টি বা আৰু আজি সংগঠন এনেকুৱা বিৰুদ্ধে কোনো আমাৰ হেৰি নহয় মেৰ পৰাই বাংলাদেশী ইয়াৰ পৰা খেদিব বুলি কৈছে এটাও বাংলাদেশী খেদাৰ ব্যৱস্থা নহ'ল সাংবাদিকসকলে এনে এটা সন্ধিক্ষণ কেতিয়াও নিমাতে থাকিব নোৱাৰে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে মাত মাতি অহা সাংবাদিকক আক্ৰমণৰ লক্ষ্য কৰি লোৱা শাসকীয় দলকো সকিয়নি সদৌ অসম সাংবাদিক সন্থাৰ সভাপতি পংকজ কুমাৰ নাথৰ এতিয়া গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ হিচাপে খ্যাত সংবাদ মাধ্যমৰ ওপৰত আক্ৰমণ আৰম্ভ কৰিছে গতিকে এই কথা সদৌ অসম সাংবাদিক সন্থা আজিয়ে কেতিয়াও সহ্য নকৰা ভৱিষ্যতে ইয়াৰ যদি ৰূপটোৰ বেছি আগ্ৰাসন হয় চৰকাৰৰ তেতিয়াহ'লে আমি আৰু কঠোৰ আন্দোলন গঢ়ি তুলিবলৈ বাধ্য ইফালে ছয় জনগোষ্ঠীক জনজাতিকৰণৰ দাবী আৰু নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত আটাচুৰ শিৱসাগৰত বিশাল গণসমাৱেশ কেন্দ্ৰ আৰু ৰাজ্যৰ বিজেপি চৰকাৰক অসমীয়াক লৈ সংকীৰ্ণ ৰাজনীতি নকৰিবলৈ বৰ্ডিং খেলপথাৰৰ পৰাই সকিয়নি আটাচুৰ ভিডিঅ' জাৰ্নেলিষ্ট কংকন বৰদলৈৰ সহযোগত ববিতা গগৈ আৰু শিৱসাগৰৰ পৰা ভৈৰৱ মুণ্ডা প্ৰাগ নিউজ